Hello everyone. Learn Geography with Changamitra Saneloloi তোমালোক সকলোকে স্বাগতম জনাইছো আজি মই তোমালোকৰ বাবে লৈ আহিছো এটা মোস্ট ইম্পৰ্টেন্ট এন্ড ৰিকুৱেষ্টেড টপিক হেতু হৈছে অসমৰ মানচিত্ৰ অংকন কৰি কিদৰে আমি সম্পূৰ্ণ নম্বৰ বা সম্পূৰ্ণ মাৰ্কস লাভ কৰিব পাৰো মোক বহুতে মেপত বহুৱাবোৰৰো কমন দিব লাগে বুলি বিচাৰি আছিল গতিকে এই ভিডিওটোৰ জৰিয়তে আজি মই মানচিত্ৰত কিদৰে বহুৱাব লাগে আৰু বহুৱাবোৰৰ কমনো তোমালোকৰ লগত শেয়াৰ কৰিম এই ভিডিওটোৰ জৰিয়তে গতিকে ভিডিওটো স্কিপ নকৰি তোমালোকে সকলোৱে শেষলৈকে চাবা ছাত্ৰ-ছাত্ৰীসকল অসমৰ এখন মানচিত্ৰ অংকন কৰিবলৈ সোশিয়েলৰ পৰীক্ষাত সাধাৰণতে আহি থাকে গতিকে অসমৰ মানচিত্ৰ অংকন কৰি তলত দিয়াবোৰ বহুৱা কোৱেশ্যনটোত সাধাৰণতে আমি কোৱেশ্যন পেপাৰত 4 মাৰ্কস দেখিবলৈ পাওঁ 2 + 2 = 4 এই 4 মাৰ্কসটো পাবলৈ হলে আমি প্ৰথমতে অসমৰ মানচিত্ৰখন অংকন কৰিবলৈ জানিব লাগিব তোমালোকে ইজিকৈ অসমৰ মানচিত্ৰ ড্ৰ কৰাৰ বিভিন্ন পদ্ধতি আছে এই সকলোবোৰ পদ্ধতি তোমালোকে বিভিন্ন ইউটিউব চেনেলত পাবা আৰু নহলে নিজেও অলপ প্ৰেক্টিস কৰিলে অসমৰ মেপখন সুন্দৰকৈ অংকন কৰিব পৰা যাব তোমালোকে পাৰিবা গতিকে ধৰি লোৱা আজি মই তোমালোকক এখন মানচিত্ৰ অংকন কৰিছো তোমালোকে এই মানচিত্ৰখন অংকন কৰিলা এতিয়া আমি কি কৰিব লাগিব যেহেতু মেপখনটো বা মানচিত্ৰখনটো 2 নম্বৰ থাকে গতিকে এই 2 নম্বৰটো পাবলৈ হলে আমি কিছুমান মেথডস ফলো কৰিব লাগিব গতিকে প্ৰথম মেথডটো হৈছে মেপখন অংকন কৰি লম তাৰ পিছতে আমি কি কৰিম ইয়াৰ বাউণ্ডাৰী লাইন অংকন কৰিম ইয়াৰ চাৰিওফালে তোমালোকে বাউণ্ডাৰী অংকন কৰিবা আৰু তাৰ পিছত আমি এই মেপখনৰ নামকৰণ কৰিম হেতু হৈছে অসমৰ মানচিত্ৰ বুলি তোমালোকে নামকৰণ কৰিবা মোৰ ভিডিওত দিয়াৰ দৰে ঠিক ইয়াৰ পিছতে আমি কি কৰিব লাগিব মেপখনৰ চাৰিসীমা দিব লাগিব পূব ফালে পশ্চিম ফালে উত্তৰ ফালে আৰু দক্ষিণ ফালে আমাৰ অসমৰ কি কোন ঠাই আছে সেইখিনি আমি ইয়াতে অংকন কৰিব লাগিব ভূটান অৰুণাচল প্ৰদেশ মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰাম ত্ৰিপুৰা ৱেষ্ট বেংগল ক'ত কি আছে আমি ধুনীয়াকৈ বহাই দেখুৱাই দিম তাৰ পিছত আমি দেখাব লাগিব দিশ নিৰ্ণয় কৰিব লাগিব আমি দিশ নিৰ্ণয় অৰ্থাৎ লোকেশনটো আমি দেখাব লাগিব কোনখন ঠাই কোনফালে আছে সেইটো দেখাবৰ কাৰণে আমি দিশটো জানিব লাগিব গতিকে ইয়াতে ক্ৰছ চিন ব্যৱহাৰ কৰি আমি এফালে পূব পশ্চিম উত্তৰ আৰু দক্ষিণ লিখি দিম নেক্সট এনেকৈ দিয়াৰ লগে লগে আমি এই মেপখনৰ সম্পূৰ্ণ কাম হৈ গল গতিকে ইয়াতে আমি 2 মাৰ্কস পাম এতিয়া আহিব আমি মেপখনত কেনেকৈ বহুৱাম ফৰ এক্সাম্পল মই ধৰি ললো যে পৰীক্ষাৰ প্ৰশ্ন কাকতত তোমালোকৰ আহিছে এ নেশনাল পাৰ্ক মানে হলে বা এখন ৰাষ্ট্ৰীয় উদ্যান মানে হলে বিভিন্নখন আছে কিন্তু তাৰ ভিতৰত তোমালোকে যিখন জানা সেইখন বহাবা কিন্তু আজি মই তোমালোকক বহুৱাই দেখুৱাই দিম সেইখন হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ক'ত আছে আমি সকলোৱে জানো গোলাঘাট ডিস্ট্ৰিক্টত আছে গতিকে তোমালোকে নাম্বাৰ 1 দি পেলাই গোলাঘাট ডিস্ট্ৰিক্টখনত পইণ্টেৰে ভিডিওত দেখুৱাৰ দৰে ধুনীয়াকৈ গোলাঘাট ডিস্ট্ৰিক্টটো অংকন কৰিবা ঠিক তেনেকৈ নেক্সট আহিব 1 অইল ৰিফাইনাৰী এখন তৈলক্ষেত্ৰ বহাবলৈ আহিব গতিকে এই তৈলক্ষেত্ৰ বিভিন্নখন আছে কিন্তু তাৰ ভিতৰত তোমালোকে যিখন জানা সেইখন বহাবা কিন্তু আজি মই তোমালোকক বহাই দেখুৱাই দিম ডিগবৈ ক'ত আছে আমি সকলোৱে জানো ডিগবৈ তিনচুকীয়া ডিস্ট্ৰিক্টত আছে গতিকে তোমালোকে তিনচুকীয়া ডিস্ট্ৰিক্টত 2 নম্বৰ দি পেলাই ধুনীয়াকৈ আইডেন্টিফাই কৰি তিনচুকীয়া ডিস্ট্ৰিক্টখন দেখাই দিবা ঠিক নেক্সট আহিব পাৰে সফটওয়্যাৰ প্ৰযুক্তি পাৰ্ক সফটওয়্যাৰ টেকনলজি পাৰ্কখন আহিব পাৰে সেইখন ক'ত আছে আমি সকলোৱে জানো সেইখন কামৰূপ ডিস্ট্ৰিক্টত অৱস্থিত কামৰূপৰ 6 গাঁৱত আছে গতিকে তোমালোকে কামৰূপ ডিস্ট্ৰিক্টখন আইডেন্টিফাই কৰি দিবা পইণ্ট 3 নম্বৰ দি এনেকৈ আমি মানচিত্ৰত বহাব লাগিব আৰু তাৰ পিছত তোমালোকৰ ৰাইট সাইডে এটা অংকন কৰিব লাগিব এটা ঘৰ অংকন কৰিব লাগিব আৰু ইয়াতে থাকিব সাংকেতিক চিহ্ন তাৰমানে তোমালোকে ক'ত কি সিম্বল ব্যৱহাৰ কৰিলা যে নেশনাল পাৰ্কখনত কি সিম্বল দিলা বা অইল ৰিফাইনাৰীত কি সিম্বল দিলা বা প্ৰযুক্তি পাৰ্কখনত টেকনলজিক্যাল পাৰ্কখনত কি বলিলা সেইখিনি দেখুৱাই পেলাই কাখতে এটা আমি সাংকেতিক চিহ্নৰ ঘৰ অংকন কৰিব লাগিব গতিকে এইখিনি কৰাৰ পিছতেই সম্পূৰ্ণভাৱে আমি মাৰ্কস লাভ কৰিব পাৰিম আমাৰ মানচিত্ৰখনত গতিকে এনেকৈ মানচিত্ৰখন আমি অতি সুন্দৰভাৱে অংকন কৰিব পাৰো আৰু ইয়াতে আমি ধুনীয়াকৈ বহাই পেলাই সম্পূৰ্ণ নম্বৰ লাভ কৰিব পাৰো আৰু এই ভিডিওটোত মই তোমালোকৰ বাবে কেইখনমান প্লেস লৈ আহিছো যি কিখন প্লেস সাধাৰণতে বিভিন্ন ধৰণৰ টেষ্ট পেপাৰত বা বিভিন্ন ধৰণৰ পৰীক্ষাত আহি থকা দেখিবলৈ পোৱা গৈছে এইখিনিৰ পৰাই মই ভাবো কোৱেশ্চন পইণ্ট বহাব আহিবলৈ কমন পৰিবই গতিকে তোমালোকে সোৱা ধুনীয়াকৈ মই ইয়াতে 16খনহে দেখুৱাইছো তোমালোকক ভিডিওটোত কিন্তু ইয়াৰে সম্পূৰ্ণ পিডিএফটো তোমালোকে মোৰ হোৱাটছআপ গ্ৰুপত জয়েন হৈ ল'বা আৰু ডাউনলোড কৰি ল'ব পাৰিবা আই হোপ তোমালোকে আজিৰ ভিডিওটো চাই ভাল পাবা যদি ভিডিওটো চাই ভাল লাগিল তেন্তে লাইক শেয়াৰ কমেন্ট এণ্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু লগতে আমাৰ যদি আন ভিডিওসমূহ চোৱা নাই তেতিয়াহলে ভিডিওৰ ডেসক্ৰিপচন বক্সতে সকলো ভিডিওৰ লিংক তোমালোকে পাবা সকলোবোৰ ভিডিও চাই ল'বা এই ভিডিওটোত সম্পূৰ্ণভাৱে তোমালোকক 16টা পইণ্টৰহে দিয়া আছে ঠাইবোৰ
গতিকে তোমালোকে বাকিখিনি পিডিএফত পাবা তোমালোকে ডাউনলোড কৰি লৈ ল'বা Thank you for watching this video. Bye bye and take care.